নমস্কাৰ। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম আৰু একমাত্ৰ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা আপোনালোকক সাদৰ সম্ভাষণ জনাইছোঁ। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে আগবঢ়োৱা স্নাতক পাঠ্যক্ৰমসমূহৰ ভিতৰত বেচেলৰ অৱ কম্পিউটাৰ এপ্লিকেশ্যন অৰ্থাৎ BCA পাঠ্যক্ৰমো এটা। আজি মই আপোনালোকৰ আগত BCA পাঠ্যক্ৰমৰ কিছু প্ৰাৰম্ভিক কথা ক'ব ওলাইছোঁ। BCA পাঠ্যক্ৰমটো সৰ্বমুঠ 6টা ষান্মাসিকত অৰ্থাৎ ছেমিষ্টাৰত বিভক্ত আৰু এইটো এটা স্নাতক পৰ্যায়ৰ 3 বছৰীয়া পাঠ্যক্ৰম। এই পাঠ্যক্ৰমৰ অধ্যয়নে শিক্ষাৰ্থীক কম্পিউটাৰ এপ্লিকেশ্যনৰ বিভিন্ন দিশৰ লগত পৰিচয় কৰি দিয়াৰ লগতে ইনফৰ্মেশ্যন টেকন'লজিৰ ক্ষেত্ৰত হোৱা উন্নতিৰ বিষয়ে যথেষ্ট জ্ঞান দিব। BCA পাঠ্যক্ৰমত সৰ্বমুঠ 22খন পাঠ্য বিষয় আৰু এটা প্ৰজেক্ট কৰণীয়। এতিয়া মই BCA পাঠ্যক্ৰমত নামভৰ্তিৰ প্ৰয়োজনীয় অৰ্হতাৰ বিষয়ে ক'ব ওলাইছোঁ। BCA পাঠ্যক্ৰমত নামভৰ্তি কৰিবলৈ আগ্ৰহী শিক্ষাৰ্থী উচ্চতৰ মাধ্যমিক বা সমপৰ্যায়ৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা হ'ব লাগিব। উচ্চতৰ মাধ্যমিক শ্ৰেণীত মেথেমেটিক্স অথবা কম্পিউটাৰ ছায়েন্স বিষয়টো উত্তীৰ্ণ হোৱাটো আৱশ্যকীয়। যদিহে BCA নামভৰ্তি কৰিবলৈ ইচ্ছুক শিক্ষাৰ্থীৰ উচ্চতৰ মাধ্যমিক শ্ৰেণীত এই বিষয়কেইটা নাই, তেতিয়াহ'লে তেওঁলোকে BCA পাঠ্যক্ৰমৰ সমান্তৰালভাৱে 3খন অতিৰিক্ত পাঠ্য বিষয় পঢ়ি পৰীক্ষা দি উত্তীৰ্ণ হ'ব লাগিব। আৰু সেই পাঠ্য বিষয়কেইটা হৈছে এডিশ্যনেল মেথেমেটিক্স, বেচিক ছায়েন্স আৰু কম্পিউটাৰ ছায়েন্স এণ্ড এপ্লিকেশ্যন। এইকেইখন পাঠ্য বিষয় একেখন মুক্ত বিশ্ববিদ্যালয়তে কৰিব লাগিব। এইটো BCA পাঠ্যক্ৰমত নামভৰ্তি কৰিব আগ্ৰহী শিক্ষাৰ্থীৰ বাবে আগবঢ়োৱা এটা বিশেষ সুযোগ। যিকোনো স্বীকৃতিপ্ৰাপ্ত শিক্ষা অনুষ্ঠানৰ পৰা 3 বছৰীয়া পলিটেকনিক ডিপ্ল'মা থকা শিক্ষাৰ্থীও BCA পাঠ্যক্ৰমত নামভৰ্তি কৰিব পাৰে। এতিয়া আহোঁ BCA পাঠ্যক্ৰমৰ পাঠ্য বিষয়বোৰৰ বিষয়ে। প্ৰথমটো ষান্মাসিকত 4খন পাঠ্য বিষয় আছে। সেইকেইখন হ'ল কম্পিউটাৰ ফাণ্ডামেণ্টেলছ, PC ছফ্টৱেৰ, ডিজিটেল টেকনিক্স আৰু কম্পিউটাৰ প্ৰগ্ৰামিং ইউজিং C। দ্বিতীয় ষান্মাসিকত 4খন পাঠ্য বিষয় আছে। সেইকেইখন হৈছে ডিস্ক্ৰিট মেথেমেটিক্স, কম্পিউটাৰ বেছ একাউণ্টিং এণ্ড ফাইনেন্সিয়েল মেনেজমেণ্ট, ডাটা ষ্ট্ৰাকচাৰ, থ্ৰু C লেংগুৱেজ আৰু ইংলিছ ফৰ প্ৰফেচনেল ষ্টাডিজ। তৃতীয় ষান্মাসিকতো 4খন পাঠ্য বিষয় আছে। সেইকেইখন হৈছে অবজেক্ট অৰিয়েণ্টেড প্ৰগ্ৰামিং থ্ৰু C++, ডাটাবেছ মেনেজমেণ্ট ছিষ্টেমছ, অপাৰেটিং ছিষ্টেম আৰু ডাটা কমিউনিকেশ্যন এণ্ড কম্পিউটাৰ নেটৱৰ্কছ। চতুৰ্থ ষান্মাসিকতো 4খন পাঠ্য বিষয় আছে। প্ৰথমখন হৈছে কম্পিউটাৰ অৰ্গেনাইজেশ্যন, দ্বিতীয়খন প্ৰগ্ৰামিং ইন জাভা, তৃতীয়খন এনভাইৰনমেণ্টেল ষ্টাডিজ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট আৰু চতুৰ্থখন ছফ্টৱেৰ ইঞ্জিনিয়াৰিং। ঠিক তেনেধৰণে পঞ্চম ষান্মাসিকতো 4খন পাঠ্য বিষয় আছে। সেইকেইখনৰ প্ৰথমখন হৈছে লিনাক্স ছিষ্টেম এডমিনিষ্ট্ৰেশ্যন, দ্বিতীয়খন ৱেব টেকন'লজি, তৃতীয়খন কম্পিউটাৰ গ্ৰাফিক্স আৰু চতুৰ্থখনৰ যিকোনো এখনহে ল'ব লাগিব। সেই দুখনৰ নাম হ'ল ডাটা ৱেৰহাউচিং এণ্ড ডাটা মাইনিং আৰু ফাণ্ডামেণ্টেলছ অফ ক্লাউড কম্পিউটিং। ষষ্ঠ ষান্মাসিকত 2খন পাঠ্য বিষয় আৰু এটা প্ৰজেক্ট আছে। সেইকেইখন হ'ল ইমেজ প্ৰচেছিং আৰু অপেন চ'ৰ্চ ছফ্টৱেৰ। BCA পাঠ্যক্ৰম পঢ়ি উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকল ছফ্টৱেৰ ইঞ্জিনিয়াৰিং, গ্ৰাফিক্স ডিজাইনিং, মোবাইল এপ্লিকেশ্যন ডেভেলপাৰ, ছফ্টৱেৰ টেষ্টিং এনেধৰণৰ ক্ষেত্ৰসমূহত নিযুক্ত লাভৰ বাবে সমৰ্থ লাভ কৰিব। গতিকে আগ্ৰহী শিক্ষাৰ্থীসকল আমাৰ বিশ্ববিদ্যালয়লৈ পঢ়িবলৈ আগবাঢ়ি আহক। আমি আপোনালোকক সহায় সহযোগিতা আগবঢ়াম। ধন্যবাদ।